গুৱাহাটীৰ সমীপৰ চন্দ্ৰপুৰত বন্যহস্তীৰ ভয়ংকৰ আক্ৰমণ। বনৰীয়া হাতীৰ গচকত প্ৰাণ গ'ল এজন লোকৰ। নিহত লোকজন গুৱাহাটীৰ বীৰকুচিৰ দিলীপ নাথ বুলি জানিব পৰা গৈছে। ঠাকুৰকুচিৰ খামব্ৰেঙা বিলৰ পাৰতে এই ঘটনা সংঘটিত হয়। নিশা পৰিয়ালে কৰ্মচাৰীৰ সৈতে বিলৰ পাৰলৈ গৈছিল নাথ। ৰাজ্যৰ সাংস্কৃতিক জগতৰ সক্ৰিয় কৰ্মী আছিল দিলীপ নাথ। একাধাৰে কণ্ঠশিল্পী, গীতিকাৰ, সংগীত ব্যৱস্থাপক তেওঁ। দিলীপ নাথৰ মৃত্যুত সাংস্কৃতিক জগতত এতিয়া শোকৰ ছাঁ পৰিছে। আৰু গুৱাহাটীৰ সমীপৰ চন্দ্ৰপুৰত বন্যহস্তীৰ ভয়ংকৰ আক্ৰমণ। বনৰীয়া হাতীৰ গচকত প্ৰাণ গ'ল এজন লোকৰ। নিহত লোকজন গুৱাহাটীৰ বীৰকুচিৰ দিলীপ নাথ বুলি জানিব পৰা গৈছে। ঠাকুৰকুচিৰ খামব্ৰেঙা বিলৰ পাৰতেই এই ঘটনাটো সংঘটিত হয়। নিশা পৰিয়ালে কৰ্মচাৰীৰ সৈতে বিলৰ পাৰলৈ গৈছিল নাথ। আৰু ৰাজ্যৰ সাংস্কৃতিক জগতৰ সক্ৰিয় কৰ্মী আছিল দিলীপ নাথ। আৰু একাধাৰে কণ্ঠশিল্পী, গীতিকাৰ, সংগীত ব্যৱস্থাপকো আছিল তেওঁ। দিলীপ নাথৰ মৃত্যুত সাংস্কৃতিক জগতত এতিয়া শোকৰ ছাঁ পৰিছে। দিলীপ নাথ কৰকট মাৰি স্কুল থাকে বন্দা।